বন্ধুসকল, মই প্ৰীত মাইণ্ড ফ্ৰেছ মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি লৈ আহিছোঁ আপোনালোকৰ বাবে এটা সৰু মৰু ষ্টৰি। আশা কৰিছোঁ আপোনালোকৰ শুনি ভাল লাগিব। গাঁৱৰ বিপিন ছাৰৰ চুলি ডাঙৰ হোৱাত তেওঁ চেলুনলৈ যায় চুলি কটাবলৈ। বেলেগ সময়ৰ নিচিনা সেইদিনাও চেলুনলৈ একে পৰিৱেশ। দেশৰ ৰাজনীতিৰ বিষয়ে, বিভিন্ন ধৰণৰ ওচৰ চুবুৰীয়াৰ বিষয়ে, বিভিন্ন ধৰণৰ কথা চেলুনত আলোচনা হৈ আছে। বিপিন ছাৰৰ নম্বৰ আহে। বিপিন ছাৰে চকীত বহে আৰু নাপিতে চুলি কাটিবলৈ লয়। তেতিয়া সকলো ধৰণৰ কথা বতৰাৰ মাজত হঠাৎ ভগৱানক লৈ কথা উঠে চেলুনত। বিপিন ছাৰে কয় যে ভগৱান মানুহৰ হৃদয়ত থাকে, আমি সকলোৱে ভগৱানক মানিব লাগে, আমি ভগৱানৰ ওপৰত বিশ্বাস কৰিব লাগে। তেতিয়া নাপিতে কয় যে মই ভগৱানক বিশ্বাস নকৰোঁ, মই ভগৱানক কেলে বিশ্বাস নকৰোঁ, দুনিয়াত যদি ভগৱান থাকিলেহেঁতেন তেতিয়াহ'লে মানুহৰ ইমান দুখ কষ্ট, ইমান হাই কাজিয়া, অশান্তি নহ'লেহেঁতেন। কিছুমান মানুহ নাখাই মৰি আছে, কিছুমান মানুহ এক্সিডেণ্টত মৰি আছে, কিছুমান মানুহ বিভিন্ন বেমাৰ আজাৰত মৰি আছে। যদি ভগৱান থাকিলেহেঁতেন তেতিয়াহ'লে মানুহৰ দুখ কষ্টবোৰ গুচাই সুখ প্ৰদান কৰিলেহেঁতেন। বিপিন ছাৰো সেই মুহূৰ্তত আৰু তেওঁলোকৰ লগত কথা বতৰা পাতিব বিচৰা নাই। মনে মনে ভাবিছে যদিও তেওঁলোকৰ লগত কথা পতাই লাভ নহ'ব বুলি বিপিন ছাৰ চুলি কটা শেষ হৈ গ'লে তেওঁ ওলাই আহে চেলুনৰ পৰা। আহোঁতে আহোঁতে বাটত তেওঁ এজন মানুহক চাই পায় যিজন মানুহৰ চুলি দাঢ়ি বহুত দীঘল থাকে। লগে লগে বিপিন ছাৰে কিবা এটা মনত ভাবিলে, ভাবি কিনে আকৌ দৌৰি গ'ল নাপিতৰ ওচৰলৈ। নাপিতক দোকানৰ পৰা বাহিৰলৈ আনিলে। আনি কিনে কৈছে যে দেশত কি হৈছে, নাপিতে নোহোৱা হৈ গৈছে যে। নাপিতে আচৰিত হৈ সুধিছে, আৰে ছাৰ, আপুনি এতিয়া মোৰ ওচৰত চুলি কটাবলৈ আহিছিলে, মই আপোনাক কাটি দিলোঁ, আৰু এতিয়া আপুনি কৈছে নাপিত নোহোৱা হৈ গৈছে দেশত, মই আপোনাৰ ওচৰত জিন্দা এটা নাপিত থিয় হৈ আছোঁ। কৈছে, নাই নাই, দেশত যদি নাপিত থাকিলেহেঁতেন, সেই মানুহজনলৈ দেখাই কৈছে যে তেওঁৰ চুলি দাড়ি ইমান দীঘল কেলে হৈছে, সেইটো নহ'লেহেঁতেন। তেতিয়া নাপিতে কৈছে তেওঁ মোৰ ওচৰত অহা নাই, আৰু আটাইতকৈ ডাঙৰ কথা তাৰ ভিতৰত সেইটো বিবেকবোধ হোৱা নাই যে নাপিত আছে, নাপিতৰ ওচৰলৈ গ'লে মোৰ চুলি দাড়িকেইটা কাটি দিব। সেই কথাই বিপিন ছাৰে তেতিয়া নাপিতক বুজাই ক'লে, যদি আমি মনত সেইটো ভাৱ লৈ লওঁ যে ভগৱান আছে, ভগৱানক মাতিলে আমাৰ দুখ কষ্ট সকলো আঁতৰি যাব, সেই ভাৱৰ পৰা ভগৱানৰ প্ৰতি আমাৰ এটা বিশ্বাস জন্ম হয়, যি বিশ্বাসতে ভগৱানৰ বাক, যি বিশ্বাসত ভগৱান থাকে, যি বিশ্বাসৰ দ্বাৰা এই দুনিয়া চলিছে, সেই কথাটো আমি মিছা বুলি প্ৰমাণ কৰিলে নহ'ব, সেই কথাটো আমি মানিব লাগিব। সেই বিশ্বাসতে ভগৱানৰ বাক আছে বুলি আস্থা ৰাখি আমি ভগৱানক মানিব লাগিব, তেতিয়া মানুহৰ দুখ কষ্ট চব আঁতৰি যাব। আশা কৰিছোঁ আপোনালোকৰ কাহিনীটো শুনি ভাল লাগিছে, আৰু আপোনালোকে যোনে যোনে ভগৱানক বিশ্বাস নকৰে, আজিৰ পৰা মনত ভাৱ লওক যে ভগৱান থাকে, ভগৱানে সহায় কৰে, সেইটো ভাৱ লৈ ভগৱানৰ প্ৰতি এটা বিশ্বাস জাগ্ৰত কৰক, তেতিয়াহ'লে চাব যে আপোনাৰো দুখ কষ্ট হ'লে সেইটোও গুচি যাব। নমস্কাৰ বন্ধুসকল, আজিৰ কাহিনী ইমানতে শেষ। আশা কৰিছোঁ আপোনাৰ শুনি ভাল লাগিছে, যদি শুনি ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰিব, সকলো ভিডিঅ' চাবলৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় আয়।